মাঘ বিহুত আপোনালোকে জানেই আনৰ বাৰীৰ পৰা বস্তু, মানে কাৰোবাৰ ঘৰত ধৰি লওক খুব ভাল ফুলকবি আছে, দিনতে আমি চাই আহিলোঁ, নিশাৰ ভাগত মানুহ নথকাৰ সুযোগ লৈ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত উদযাপন মাঘ বিহু। অসমীয়া ৰাইজ হিচাপে আমাৰ ভোগালী বিহু অতি মৰমৰ। আজি মাঘ বিহু, অসূয়া অপ্ৰীতি দূৰ কৰি মংগল কামনাৰে অগ্নিদেৱতাৰ ওচৰত প্ৰাৰ্থনা প্ৰতিজন অসমীয়াৰ। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নিচিনাকৈ পুৱা জ্যোতিকুছিৰ বাসগৃহত মাঘ বিহু উদযাপন করলে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে। অগ্নিদেৱতাক আরাধনা করে মেজি জুইৰ তাপ ললে রাজ্যের প্রাক্তন মুখ্যমন্ত্রীগৰাকীয়ে। মেজি প্রজ্বলন করার পিছতে নস্টালজিক হয়ে পড়ল সর্বানন্দ সোণোৱাল। সোঁৱৰণ করলে লৰালীৰ মাঘ বিহু দিনার ডিব্ৰুগড়ৰ স্মৃতি। আমি আগতে পথাৰত আছিলোঁ, পথাৰত ভেলাঘৰত, মানে প্রায় এই মাঘ বিহুৰ আপনি ভাবক যে প্রায় এমাহমানের আগৰ প্রায় পথাৰত তেনে ধৰণৰ ভেলাঘৰ নির্মাণ কৰি তাতেই আলু কচু খায় আৰু ক'ৰবাত বিলৰ পৰা মাছ ধৰি আনি পেলাই পুৰি খায়। আৰু মাঘ বিহুত আপোনালোকে জানেই আনৰ বাৰীৰ পৰা বস্তু আছিল, কিয় নাছিল, সঁচা কথা, এইবিলাকতো আমাৰ পৰম্পৰা হিচাপে আছিলে। মানে কাৰোবাৰ ঘৰত ধৰি লওক খুব ভাল ফুলকবি আছে, দিনতে আমি চাই আহিলোঁ, নিশাৰ ভাগত মানুহ নথকাৰ সুযোগ লৈ দুই তিনিটা লৈ আহিলোঁ। লৈ আহি পেলাই ৰাইজেও বেয়া নাপায়, ৰাইজে জানে যে এইবিলাক আমাৰ কৰে আৰু, হয়নে, আৰু আমাৰে উৎপাদনৰ এটা অংশ নিছে, তাকো খাবলৈহে নিছে, আৰু গতিকে অসৎ প্ৰবৃত্তি লৈ কৰা নাই। যি নহওক লাগে, এইটো এটা পৰম্পৰা, ইয়াৰ মাজেৰে মৰম আন্তৰিকতাও মানে বৃদ্ধি হয়। গতিকে এনেধৰণে আমাৰ সমাজৰ যিখন অসমীয়া সমাজৰ পৰম্পৰাবিলাকে আজি সমাজখনক সাংস্কৃতিক দিশত চহকী কৰি তুলিছে আৰু আন্তৰিকতা গঢ় দিয়াত সহায় কৰিছে। গতিকে মই আশা ৰাখিম কেৱল এনেকুৱা কামবিলাক যাতে হেৰি নহয়, বেয়ালৈ ধাৱমান নহয়, হয়নে, কি কয়, তাত এটা সীমিত এটা মৰ্যাদাসম্পন্ন এটা হেৰি থাকিব লাগে। মেজি জ্বলোৱাৰ লগতে আন আন বন্ধুৰ সৈতে চিৰা পিঠা আৰু জলপানৰ সোৱাদ ল'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। লগতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অগ্নিদেৱতাৰ ওচৰত অসমৰ লগতে কৃষক ৰাজ্যৰ উন্নতিও কামনা কৰিলে। অপায় অমংগল যাতে দূৰ হয়, অগ্নিদেৱতাই সকলো অশুভ শক্তিক নিশেষ কৰি সকলোকে শুভ শক্তি প্ৰদান কৰি জীৱন যাত্ৰাত যেন সকলোকে সহায় কৰে। কেৱল মুখ্যমন্ত্ৰী অথবা কেন্দ্ৰীয় মন্ত্ৰীয়ে নহয়, অসমৰ নিজ নিজ সমষ্টিত মেজি জ্বলাই নেদেখাজনৰ ওচৰত ৰাজ্যৰ মংগল কামনা কৰা দেখা গ'ল প্ৰতিগৰাকী মন্ত্ৰী। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।